আমি ইতিমধ্যে মহাৰাষ্ট্ৰ ৰাজনীতি কথা পাতিলো ৰাজনীতি মহাৰাষ্ট্ৰ কিন্তু ইয়াৰ অভিকেন্দ্ৰ গুৱাহাটী কিন্তু অন্য এটা বিষয় বানপানী ইতিমধ্যে আৰম্ভণি কৰিছিলোঁ অসমৰ জনতা বানপানীত কক বোকাইছে প্ৰতিখন প্ৰায় প্ৰতিখন জিলাই প্ৰভাৱিত হৈছে বানপানীৰ পৰা প্ৰায় এশজন লোকৰ মৃত্যু হৈছে আৰু বহু হাজাৰ লাখ লোক প্ৰায় 50,000 অধিক লোক প্ৰভাৱিত হৈছে এতিয়া এটা প্ৰশ্ন হয় বহুতে এই প্ৰশ্ন উত্থাপিত কৰিছে যি সময়ত বানপানীত বহু লোক ককবকাই আছে সেই সময়ত অন্য এখন ৰাজ্যৰ বিসম্বাদী বিধায়কসকল অসমলৈ আহিছে তেওঁলোকক চৰকাৰী প্ৰতিনিধিয়ে ৰাজাতিথ্য দিয়াটো কিমান সমীচীন হৈছে চিম্বলিকেলি হ'লেও কিমান সমীচীন হৈছে সেই প্ৰশ্ন উত্থাপন কৰিছে সেই বিষয়লৈ আহিম আমি কিন্তু আজি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই শিলচৰ পৰিভ্ৰমণ কৰিছিল বৰাক ভেলীৰ যি বান পৰিস্থিতি সেই বান পৰিস্থিতি তেওঁ বুজ ল'বলৈ চেষ্টা কৰিছিল আৰু তাৰপিছত বহুকেইটা ঘোষণাও কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে কি কৈছিল সেই কথা শুনি লওঁ আহক শিলচৰত ৰাইজক সহায় কৰিবৰ কাৰণে NDRFয়ে কাম কৰি আছে SDRFয়ে কাম কৰি আছে আৰু আমাৰ আৰ্মীয়ে কাম কৰি আছে অহা কালি আৰ্মীৰ আৰু ইয়াতে জোৱান বা আৰ্মীৰ কলাম ইয়াতে আৰু আহিব যাতে অহাকালিৰ পৰা আমি সাহায্য আৰু পুনৰ সংস্থাপনৰ কাম আমি যাতে আৰু বেছিকৈ কৰিব পাৰোঁ এপাৰ্ট ফ্ৰম ডেট গুৱাহাটীৰ পৰা আমি পানীৰ বটলে হওক বা আন যিখিনি প্ৰয়োজনীয় বস্তু সেই গোটেইখিনি আমি এয়াৰক্ৰাফ্ট দি অহাকালিৰ পৰা আনিবৰ কাৰণে ঠিক কৰিছোঁ ডেইলি 1,00,000 বটল পানী আমি শিলচৰত আনিবৰ কাৰণে চেষ্টা কৰিছোঁ আৰু আজি গুৱাহাটীৰ পৰা APDCLৰো ইঞ্জিনিয়াৰসকল আহিব যাতে ট্ৰেন্সফৰ্মাৰবিলাক যিমান পাৰি সোনকালে আমি ৰিচাৰ্জ কৰিব পাৰোঁ ৰিলিফৰ ক্ষেত্ৰতো ডিষ্ট্ৰিক্ট মই কৈছোঁ যে গোটেইকেইটা ৱাৰ্ডতে স্থানীয় ৰাইজক সহযোগ লগত লৈ আমি মেক্সিমাম ৰিলিফৰ অপাৰেশ্যন কৰিব লাগে আৰু কোনো ধৰণৰ নীতি নিয়মৰ মাজত নুসুমাই ৰাইজক যিমান পাৰোঁ আমি সহায় কৰিব পাৰোঁ যদি নতুনকৈ বৰষুণ নহয় মই ভাবোঁ যে অহা 2-3 দিনৰ ভিতৰত পৰিস্থিতি উন্নত হ'ব ৰিলিফৰ কামত সহায় কৰিবৰ কাৰণে 10 জন নতুন অফিচাৰো আহিব যাতে ডিষ্ট্ৰিক্ট হেল্প কৰিব পাৰে আৰু ময়ো আহি থাকিম গতিকে মই ভাবোঁ যে অন্তত নেক্সট 48 আৱাৰ্ছৰ পৰা পৰিৱেশটো ভাল হ'ব প্ৰভাইডেড এইটোৱে যে নতুন বৰষুণ হ'ব নালাগে আজি ৰাতিপুৱা আমি বহুতল ভৱন যিমানকেইটাত পাৰোঁ অলমষ্ট 30 বিল্ডিঙৰ ওপৰত আমি এয়াৰ ড্ৰপ কৰিছোঁ আৰু ডেইলি ৰাতিপুৱা এয়াৰ ড্ৰপ হৈ থাকিব আজি ৰাতিপুৱা 30 বিল্ডিঙৰ ওপৰত এয়াৰ ড্ৰপ হৈছে আৰু এইকেইটা দিন কণ্টিনিউৱাছলি এইটো চলি থাকিব ব্যৱস্থা নহয় সাংঘাতিক ব্যৱস্থা গ্ৰহণ কৰা হ'ব ব্যৱস্থা নহয় সাংঘাতিক ব্যৱস্থা যেনেকৈ মাজে মাজে বৰাকত হৈ আছে তেনেকুৱা সাংঘাতিক ব্যৱস্থাই হ'ব এইটোতো এইটোতো হোৱা ফ্লাড নহয় ইট ৱাজ ফ্লাড ক্ৰিয়েটেড ফ্লাডত কি ব্যৱস্থা হ'ব পাৰে যদি নেচাৰে কৰে আপুনি কিবা এটা চিন্তা কৰিব পাৰে কিন্তু মানুহে যদি ভাবে মই পানীটো লৈ আহিম বুলি তেতিয়া আপুনি কাক বচাব পাৰিব প্ৰিয় দৰ্শক সেয়া আছিল অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা যদিহে 48 ঘণ্টালৈকে নতুনকৈ বৰষুণ নহয় 48 ঘণ্টাৰ পিছত শিলচৰত পৰিস্থিতি সাম কাটিব মোৰ সৈতে সংযুক্ত হৈ আছে শিলচৰৰ পৰা অনিৰুদ্ধ লস্কৰ মুখ্যতীৰ্থ আৰু নগাঁৱৰ পৰা সংযুক্ত হৈছে জ্যেষ্ঠ সতীৰ্থ নীলোৎপল বৰা মই পোনে পোনে অনিৰুদ্ধ আপোনাৰ ওচৰলৈ যাব বিচাৰিম আপোনাৰ সৈতে আগতেও সংযুক্ত হৈছিলোঁ বান পৰিস্থিতিটো যথেষ্ট জটিল আছিলে আজি পৰিস্থিতি কেনেকুৱা আৰু মুখ্যমন্ত্ৰীৰ ভ্ৰমণৰ পিছত পৰিস্থিতিত তৎকালীনভাৱে পৰিৱৰ্তন হোৱাৰ আশা আছেনে প্ৰথমতে যদি আমি কওঁ আজি মুখ্যমন্ত্ৰী অহাৰ পিছত পৰিৱৰ্তনৰ যিটো এটা বদলাব যদি আমি দেখিছোঁ এইটো হ'ল ৰিলিফ অপাৰেশ্যনৰ কাম কাজ খালি ৰিলিফ অপাৰেশ্যনৰ কাম কাজেই নহয় যিমানখিনি বস্তুত বাধা পাই আছিলে জিলা প্ৰশাসনে এইবিলাক এড্ৰেছ কৰাৰ এটা চেষ্টা কৰিছে আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যিটো কাৰণে কথা দি গৈছে যোৱাকালিৰ ভিতৰত আৰু এডিশ্যনেল ফ'ৰ্চ আহিব মিলিটাৰী ফ'ৰ্চেছ যোন এইবিলাক মানুহৰ হেল্প কৰিবৰ কাৰণে মই এতিয়া বিলপাৰত আছোঁ বিলপাৰত ওচৰত বিলপাৰত এই পানীখন দেখিছা পানীখন আজি ছটা দিন হ'ল পানী সোমোৱাৰ আৰু এইপিনে দি আহিছিলে ফাৰ্ষ্ট বৰাকৰ পানী আৰু এতিয়াও যোৱা নাই ভিতৰত বহুত প্ৰব্লেম আছে বহুতকেইজন মানুহ আছে মই সুধি লওঁ ভিতৰৰ অৱস্থাটো কি ভিতৰৰ অৱস্থাটো বহুত বেয়া ইয়াতে আপুনি
খোজকাঢ়ি যাওয়ার পিছতে এতিয়া পানি আছে। প্রশাসনের তরফ থেকে যে এনডিআরএফ বা এস ডি আর এফ এর যে দিয়েছে রিস্কিউ লাগে যে আপনার বোর্ড দিয়েছে সেইটবিল সুদিলে সুদে যে আপনার কন্ট্রোল রুমত ফোন করক, তারপর মই যাম। এই কি মানুষ মরিলে তারপর কি মই ইয়ে করিম নেকি? এই হয়েছে মই এতিয়া আহিছো ফুলের লক্ষ্মীপুর এল এ থার্টিন পড়া, আমার প্রায় সাত আট সংগঠন ইয়াত পড়া আছো, দুটা নৌকা প্রায় দুটা নৌকা করে সংগঠনের পড়া প্রায় চোদ্দটা নৌকা লই মই ইয়াত রিস্কু করিবার কারণে ত্রাণ বন্টন করবর কারণে আহিছো। তো মই এতিয়া প্রশাসনের হুচরত সুধিছো যে প্রশাসন এতিয়া বিলাকক কোনে ফ্লাড ঘোষণা করা নাই, বন্যা ঘোষণা? এতিয়া আজি আমার মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আহিছে, কিন্তু এতিয়া পুরা ফ্লাড ডিক্লেয়ার করার কেউ নাই। গম পাইছো আপনার লক্ষ্মীপুরের পর আইছে রিলিফ দিব কারণে, এই অঞ্চলত পার্থিত দেখিছে রিলিফ দিব কারণে আইছে, বহুত প্রবলেম ফেস করে আছে মানুষ দূর দূরের পর আহি, কি বলবেন আপনি, কি বলবেন? এই কথা হল কি, 200 কিলোমিটার আগত আমার এমপি গড় আছে রাজদীপ রায়ের, ও তো আগত, কিন্তু তার কোনো ফাংশন নাই। আমি লক্ষ্মীপুর আইসু গাঁওর পর মানুষগুলাকে উদ্ধার করবার কারণে একটা বন্ধুবর্ধ লই আইসু, আমার একটা অ্যাক্সিডেন্ট হয়েছে 1,70,000 পানি লই আইসু, আরও বিভিন্ন সংগঠন টোটাল 10 লাখ টাকার সামগ্রী লই আইসু মই লক্ষ্মীপুরের পর। কিন্তু ইয়ার মানুষ যে এমপি যেতিয়া তার ঘর ইয়াত ওসরত আছে 200 মিটারত, কিন্তু কোনো মানুষ গম পাওয়া নাই যে এমপি ইয়াত আছে কি নাই। ক্ষোভিত হওয়া পরিলক্ষিত হয়েছে, মুখ্যমন্ত্রী গৈছে, ইতিমধ্যে মুখ্যমন্ত্রীর সাহায্য নীতি নিয়মের মাঝে বান্ধি দিবলে মুখ্যমন্ত্রীয়ে কোৱা নাই। 1 কিলোর নীতি আছে, যদি 1 কিলোর ঠাইত 2 কিলো পালেও কোনো কথা নাই, 1 কিলো চাউলের যদি নীতি আছে 2 কিলো পালেও কোনো কথা নাই। কিন্তু মুখ্যমন্ত্রী যেহেতু আজি ভ্রমণ করেছিল, মুখ্যমন্ত্রীর ভ্রমণের পিছত যি এই প্রক্রিয়া তদন্ত হবলে আশা করা হয়েছিল, মানে পুনরাপনের ওসলে আহিম, কিন্তু নীলোৎপল বহু সময় ধরে অপেক্ষা করে আছে, নীলোৎপলের ওসরলে যাব বিচারিম। নীলোৎপল বান পরিস্থিতি এটা কেনেকুয়া, নগাঁও জেলাত আর নগাঁও চহরত বান পরিস্থিতি কেনেকুয়া, লোকসকলে যি ধরনে মুখ্যমন্ত্রী নগাঁও জেলার ভ্রমণ করেছিল, লোকসকলে যি ধরনের সাহায্য পাব লাগছিল সেই ধরনের সাহায্য পাইছেনে, বা বানর বানপানী কমিছেনে? নিশ্চয় পার্থ, নগাঁওত বানপানী এতিয়াও কমিছে বলে কলে ভুল করা হব, কারণ যি দেখলে পাওয়া গেছে যে কলঙ্গর জলপৃষ্ঠ কিছু হ্রাস পাইছে, কিন্তু নগাঁওলে বর্তমান নগাঁও শহরে পানি যেনিয়ে তেনিয়ে আহিছে বলে কোব, কপিলি আর কলঙ্গর পানি দেখলে পাওয়া গেছে যে মরিকলং বিলত সুমায় মরিকলং বিল উফন্দি উঠার ফলত যি মরিকলঙ্গর কাষরিয়া যে সময় অঞ্চল আছে সেই সময় অঞ্চল প্লাবিত করেছে, আর আনকি মরিকলঙ্গর পানিয়ে এটা ঘরের বারান্দাও খহাই নিছে, অবনী শইকীয়া নামের এগারী ব্যক্তির ঘর। আমি সেই বাতরি সম্প্রচার করেছিল যি সাহায্যর কথা আহিছে, আমি কালি ফুলগুড়িলে গৈছিলোঁ, ফুলগুড়িত কেন্দ্রীয় মন্ত্রী সর্বানন্দ সোণোৱাল আহিছিলে, আর লগতে ডক্টর হিমন্ত বিশ্ব শর্মা রহালে আহিছিলে, কিন্তু রাইজে পর্যাপ্ত পরিমাণে সাহায্য নাই পাওয়া বলে কৈছে। আটাইতকৈ ডাঙর সমস্যাটো হৈছে শিশু খাদ্য আর পশুর খাদ্য। আমি যদি চাও যি সমূহ গাঁও নীলোৎপল সাহায্য পোৱা নাই কিয়, কারণটো কি, বাধাটো কোত, অধিকাংশ সাহায্য পোৱা নাই কিয়, মই গম পাইছো খুব পাঠ, সাহায্য কিয় পোৱা নাই বা কোত বাধা? হয় না, সেই বিষয়ে আমি জানিবলৈ চেষ্টা কৰিছিলোঁ, কিন্তু মই জানিবলৈ চেষ্টা কৰিম। আমাৰ লগত অসম জাতীয় পৰিষদ ছাত্ৰ পৰিষদৰ নগাঁও জিলা সমিতিৰ সাধাৰণ সম্পাদক প্ৰাজ্যোতিষ আছে, মই প্ৰাজ্যোতিষ মই আপোনাৰ জানিবলৈ চেষ্টা কৰিম। যি হাৰত সাহায্য হ'ব লাগে, আপোনালোকে বিভিন্ন সাহায্য শিবিৰ গৈছে, সাহায্য পোৱা নাই, ৰাইজে কৈছে মধ্যভোগী আছে, এই ক্ষেত্ৰত কিভাবে আপনি কিয় সাহায্য পোৱা নাই? নিশ্চয়কৈ চৰকাৰ প্ৰশাসনে তথা তেখেতসকলৰ যিটো মেকানিজিম আছে সেই মেকানিজিমটোৱে যিভাৱে যেনেকৈ সাহাৰ্য পাবৰ কাৰণে ব্যৱস্থা কৰিব লাগিছিল তেখেতসকল সফল হ'ব পৰা নাই। এইমাত্ৰ মোক এজন দাদাই ফোন কৰি ক'লে যে আমাৰ গাঁৱৰ দুখন গাঁৱৰ মাজেদি পাৰ হৈ পেলাই সাহাৰ্য গৈছে কিন্তু আমাৰ গাঁওখনত পোৱা নাই। সম্পূৰ্ণৰূপে চৰকাৰে যিখিনি ব্যৱস্থাপনা কৰিব লাগিছিল কৰিব পৰা নাই। আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদৰ অন্যান্য দল সংগঠনে পাৰ্যমানে আমি কৰিছোঁ, কিন্তু চৰকাৰে যিবিলাক ব্যৱস্থা কৰিছে সেইবিলাকো পৰ্যাপ্ত নহয়। চৰকাৰে অকল চাউল দালি এনেকুৱা বস্তু দিয়ে সামৰিছে, অন্যান্য লাগতিয়াল প্ৰটিন কাৰ্বহাইড্ৰেট জাতীয় কোনো ধৰণৰ বস্তু দিয়া নাই, আৰু পশু সামগ্ৰীসমূহ নিবলৈ মাতিছে। ইমান জলস্তৰ বাঢ়িছে, ৰাস্তা মথাউৰি একো নাই, একাকাৰ সাগৰ সদৃ পৰিব, সেই পৰিৱেশত কিদৰে এখন টুলুঙা নাও লৈ সেই পশু খাদ্যখিনি আনিবলৈ যাব? আচলতে এছ ডি আৰ এফ এন ডি আৰ এফ যিমানসমূহ সস্ত্ৰময় থাকিব
থাকিব লাগিছিল, এতিয়াও পৰ্যাপ্ত পৰিমাণে হোৱা নাই। ফলশ্ৰুতিত মানুহবিলাক এতিয়াও নাজল নাথল অৱস্থাত আছে, মানুহবিলাক হাইলেণ্ডবিলাকত আছে যদিও তেখেতসকলে এটুপি পানী আৰু বিস্কুটৰ কাৰণে ৰৈ থাকিব লগা হৈছে। আমি জীৱন মৰণ একাকাৰ কৰি আমাৰ দল সংগঠনৰ মানুহসমূহ গৈছে, সেইসমূহত এতিয়ালৈকে হয় কিছু সমস্যা হৈছে। মই পুনৰ সংযুক্ত হ'বলৈ চেষ্টা কৰিম। অনুৰোধ আপুনি আমাৰ সৈতে থাকক, কিন্তু আমাৰ ষ্টুডিঅ'ত আছে জ্যেষ্ঠ সাংবাদিক ৰণেন গোস্বামী। ৰণেন গোস্বামীৰ পৰা তেওঁক এটা প্ৰশ্ন মই সুধি লওঁ, তাৰপিছত আপোনালোকৰ দুয়োৰে ওচৰলৈ আহিবলৈ মই চেষ্টা কৰিম। গোস্বামী ডাঙৰীয়া, আৰম্ভণতে মই কৈছিলোঁ আপুনি বান পৰিস্থিতি আৰু জটিল, মুখ্যমন্ত্ৰীয়ে পৰিভ্ৰমণ কৰাৰ পিছতো বান পৰিস্থিতি জটিল হৈ আছে। মই ইন্ট্ৰডাকশ্যনত যিটো কথা কৈছিলোঁ সেই প্ৰসংগলৈ আহোঁ। বান পৰিস্থিতি জটিল, অসমৰ মানুহে ককুপকাই আছে। সেই সময়ত কিন্তু মহাৰাষ্ট্ৰৰ বিসম্বাদী নেতাসকলে গুৱাহাটীত বাহৰ পাতি আছে, ৰাজাতিথ্য প্ৰদান কৰিছে। চৰকাৰী প্ৰতিনিধিয়ে মহাৰাষ্ট্ৰৰ পৰা বিধায়ক আহিব কোনেও ৰখাব নোৱাৰে, গুৱাহাটীত হোটেল ল'ব তেওঁলোকে থাকিব কোনেও ৰখাব নোৱাৰে, কিন্তু চিম্বলিকেলি এই গোটেই বিষয়টো মানে যিটো মানে কণ্ট্ৰাষ্ট চিম্বলিকেলি গোটেই বিষয়টো বৈষম্য আৰু বৈপৰীত্য, যিটো বৈপৰীত্যটো চাই ভাল নালাগে। এইটো যে মানে তেওঁলোকক ৰাজাতিথ্য দিয়ক, এইটো কোনো কথা নাই, এইটো মই অন্তৰ পিনৰ পৰা আপত্তি নকৰোঁ। দিব পাৰে, তেওঁলোক বেলেগ এখন ৰাজ্যৰ মানুহ, তেওঁলোক শাসনকৰ্তা আলহী দিব, কিন্তু একেধৰণে যিবিলাক মানুহ ককবকাই আছে, মানে দুটা বিভিন্ন দিশ, তেওঁলোকে যদি কথা পাতি লৈছে অসম্ভৱ কথা। তেওঁলোকে কৈছে যে অমুক ৰাজদ্বীপ ৰায় ঘৰ হৈ সেইটো কোনো ফাংচন নাই, গাঁৱলীয়া ভাষাত কৈ দিছে। তেওঁ কোনো তেওঁ আছে নে নাই নাজানো। নীলোৎপলে বৰ বঢ়িয়া কৈছে যে সি নীলোৎপল খুব একদম স্পেচিফিক কৈছে, ৰিপৰ্টিং তেনেকুৱাই হ'ব লাগে, আচলতে মুখত কৈ দিয়া উচিত নহয়, কিন্তু কৈছোঁ যে শিশু খাদ্য পোৱা নাই, পশু খাদ্য পোৱা নাই, গাঁৱৰ মানুহৰ কাৰণে সম্বলটো কি, পশুধন। অঁ, তেতিয়াই ভূপেন গায়ে কৈছে না, অ' বগী গাই অ' কলি গাই, তুমি দেখোন নাহিলে ব্যৱসায়ো নাই, হা হয় নহয়। তে পশুধন আৰু পশুধন যিটো মানে সম্বল, যিটো সম্পত্তি, শিশু খাদ্য যি আমাৰ ভৱিষ্যত, তে সেয়াই যদি মানে পোৱা নাই সেইটোত মন দিব লাগে। ৰাজাতিথ্য দিয়ক, কিন্তু দিয়ক, সেইটো কোৱা নাই। আৰু মুখ্যমন্ত্ৰী বিভিন্ন ঠাইত ঘূৰিছে, নিজে এয়াৰ ড্ৰপিং কিবা কিবি চাইছে, কিন্তু সেইটো হ'ল এটা চিম্বলিক যে আমি আপোনালোকৰ লগত আছোঁ, সেই মেছেজটো দিছে। কিন্তু মেছেজৰ যিটো বাস্তৱত যিটো তাৰ মানে বাস্তৱ ৰূপ, সেইটো ৰাইজে পোৱা নাই, আমি আপোনালোকৰ ৰিপৰ্টৰ পৰা দেখিছোঁ। হয়, সেইটো এটা ভাল কথা নহয়, তাৰমানে হয় সেইটো ভাল কথা নহয়। হয়, যি ধৰণে কাৰ্যকৰী হ'ব লাগিছিল, কিন্তু এটা কথা, মুখ্যমন্ত্ৰীগৰাকী গুৱাহাটীত আবদ্ধ হৈ থকা নাই, তেওঁ পৰহি কামপুৰত, নীলোৎপলৰ সৈতে চাগৈ মোৰ সংযোগ স্থাপন হৈছে। নীলোৎপল আপোনাৰ গাধাতে এৰিবলগীয়া হৈছিল। ৰণেন গোস্বামীয়ে কৈছে হয় যি ধৰণে মুখ্যমন্ত্ৰী গৈছে, কিন্তু মুখ্যমন্ত্ৰীয়ে যিবোৰ প্ৰতিশ্ৰুতি বা যিবোৰ ঘোষণা কৰিছে সেইবোৰ ট্ৰেঞ্চলেট হোৱা নাই, কাৰ্যকৰী হোৱা নাই, যি ধৰণে কাৰ্যকৰী হ'ব লাগিছিল। আৰু গুৱাহাটীত এখন পৃথক ছবি চলি আছে, গুৱাহাটীত অন্য এখন ৰাজ্যৰ বিসম্বাদৰ ৰাজনীতি চলি আছে, সেই বিষয়লৈ আহিম বাৰু। আপোনাক য'ত ৰৈছিলোঁ তাৰ পৰা আপুনি আৰম্ভ কৰিব পাৰে। আমি কথা পাতি আছিলোঁ কিয় ক'ত বাধা, কিয় যিসমূহ সাহাৰ্য সেই সাহাৰ্যসমূহ বানপীড়িত লোকে পোৱা নাই। ইতিমধ্যে আমাৰ জ্যেষ্ঠ সাংবাদিক ৰণেন কুমাৰ গোস্বামী ডাঙৰীয়া উল্লেখ কৰিছে যে এইসকল লোকে যিহেতু কৃষি কৰ্ম কৰি তেওঁলোকে জীৱন নিৰ্বাহ কৰে, তেওঁলোকৰ কৃষিভূমিটো ইতিমধ্যে বানত বিধ্বস্ত হৈছে, আৰু তেওঁলোকৰ যিসমূহ পশুধন আছে সেইসমূহে পশু খাদ্য নোপোৱাৰ ফলত ৰাস্তাই পথে বাঢ়ি থোৱা আছে, বহু পশুধনৰ মৃত্যু হৈছে, এইসকল লোকৰ সৰ্বস্ব বানত যা গৈছে, ঘৰৰ মুঠৰ ওপৰলৈকে পানী, তাৰপিছত তেওঁলোকৰ যি পশুধনসমূহ যদি এইদৰে সংকটত পৰে বা নাইকিয়া হৈ যায়, ভৱিষ্যতে তেওঁলোকে কি কৰি খাব, সেয়া আন এক সমস্যাৰ বিষয়। মই আৰু এটা কথা ক'ম যে যথেষ্ট সংখ্যক লোক এবাৰ, কিন্তু যথেষ্ট অসমীয়া লোক এবাৰ ক্ষতিগ্ৰস্ত হৈছে বানত, আৰু তেওঁলোকে অসমীয়া লোকে সাধাৰণতে মাত্ৰ চাউল আৰু দালি সিজাই নাখায়। যিসমূহ সাহাৰ্য শিবিৰ আছে সেই সাহাৰ্য শিবিৰ মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে পৰ্যাপ্ত পৰিমাণে সাহাৰ্য দিব লাগে, ঘৰে ঘৰে গৈ সাহাৰ্য দিব লাগে, 1 কিলোৰ জেগাত 2 কিলো দিব লাগে তেওঁ কৈছে, কিন্তু কাৰ্যক্ষেত্ৰত কিন্তু সেয়া হোৱা নাই। এমুঠিমান চাউল আৰু দালি দি পেলাই দায়িত্ব সামৰিছে, আমাক বন্যাটোৱে আমাক অভিযোগ কৰিছিল, আমি কোৱা নাই, তেওঁলোকে কৈছিল যে চাউল দালি দি পেলাই আমি কেনেকে খাম, কাৰণ তেলৰ পেকেট নাই, আলু নাই, পিঁয়াজ নাই, এটা মানুহে এটা জীৱনশৈলী আছে, সেই তাৰ বিপৰীতে কিন্তু গৈ পেলাই কৰিব নোৱাৰে। মই এটা দৃশ্য দেখুৱাম, অসম জাতি পৰিষদৰ পৰিষদে মই নগাঁও জিলা সমিতিৰ কাৰ্যালয় দেখুৱাইছো, তেওঁলোকে কাইলে প্ৰায় 5 শতাধিক পৰিয়ালক তেওঁলোকে সাহাৰ্য দিব, তেওঁলোকে বিভিন্ন ঠাইৰ পৰা সংগ্ৰহ কৰি এইসমূহ সাহাৰ্য গোটাইছে, কাইলে পলাশাক মই ইয়ালৈ আহিব, তেওঁলোকে সাহাৰ্য সম্পূৰ্ণ পৰিয়ালে যিখিনি খাবলৈ যিখিনি প্ৰয়োজন সেই সামগ্ৰীসমূহ ইয়াত আছে, আৰু এনেদৰে
প্রশাসন তথা সরকারে কিয় দিব নাই, এই দল সংগঠনে দিব পারে, সাধারণ স্বেচ্ছাসেবী সংগঠনে দিব পারে, দল সংগঠনে দিব পারে, সরকারে দিয়া যেন সরকারে দিয়া যেন নির্বাচন কিয় দিব নাই কিয়া প্রশ্ন দিব। যদি আমার কথা আছে মই পুনের একটা কথা উল্লেখ করবো লাগবে পার্থ, আজি কেন্দ্রীয় মন্ত্রী রাজেন আগ্রহ কেন্দ্রীয় মন্ত্রী রাজেন ভাই কোথায় নদী মানুষের কারণে কিন্তু নগাঁতে অসন্ত হয়েছে, নগাঁত জনপ্রিয় হয়েছে আর নদী মানুষ বিদ্যুতন্ত্র প্রয়োজন। আপনাদের বারে বারম্বার নদী বান্ধের বিরুদ্ধে আন্দোলন করে আসছে আর নদী বান্ধে কিমান ভয়াবহ একটা পরিস্থিতি সৃষ্টি করে পারে তার কিন্তু উদাহরণ এবার নগাঁও রাইজে সশক্তি দেখিছে। এটা মই একটা কথা জানতে চেষ্টা করি, এই ক্ষেত্রে সরকারে কি ব্যবস্থা গ্রহণ করা উচিত? বৃহৎ নদী বান্ধ ক্ষুদ্র নদী বান্ধৰ প্ৰকোপটো এতিয়া অসমবাসী ৰাইজে গম পাইছে আৰু বৃহৎ নদী বান্ধে কিমান ক্ষতি কৰিব পাৰে সেই কথাটো উপলব্ধি কৰাৰ সময়ে এয়া। আমি দল সংগঠনবিলাকে যিমান পাৰোঁ পাঁচজনে ৰাইজক সেৱা আগবঢ়াবলৈ প্ৰযত্ন কৰোঁ কিন্তু সেয়া সাময়িক সকাহে, কিন্তু সম্পূৰ্ণৰূপে যদি বানৰ পৰা মুক্ত কৰিব লাগে অসমবাসীক তেনেহ'লে অসমৰ বিশেষজ্ঞসকল মিলি চৰকাৰ মিলি একত্ৰিতভাৱে কাম কৰিব লাগিব, কাৰণ অসম হয় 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 নীলোৎপল নীলোৎপল একত্ৰিতভাৱে সকলোৱে কাম কৰিব লাগিব আৰু বৃহৎ নদী বান্ধৰ বৃহৎ নদী বান্ধৰ যি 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 ফল সেই ফল ৰাইজে ভুগিছে। মই অনিৰুদ্ধৰ ওচৰলৈ যাব লাগিব। অনিৰুদ্ধ, ইতিমধ্যে দেখিলে বান পৰিস্থিতি সমগ্ৰ অসমত, শিলচৰৰ শিলচৰৰ যিগৰাকী উপায়ুক্ত উপায়ুক্তগৰাকীয়ে পদক্ষেপবোৰ কেনেদৰে মূল্যায়ন কৰিব আপুনি, বা আপোনাৰ আপোনাৰ ওচৰত বহু মানুহ দেখা পাইছোঁ, তেওঁলোকৰ ভাৱ তেওঁলোকৰ সৈতে তেওঁলোকৰ মনৰ ভাৱ জানিব বিচাৰিম আপোনাৰ যোগেদি। হয় পাৰ্থতী, আমি এতিয়া যিটো কৈছোঁ বিলপাৰৰ ওচৰত আছোঁ, এই বিলপাৰৰ স্থানৰ কাৰণে মানুহবিলাক আহিছে লক্ষীমপুৰৰ পৰা, লক্ষীমপুৰৰ পৰা আহি ৰিলিফ অপাৰেশ্যনৰ কাৰণে বা হেল্প কৰিবৰ কাৰণে আহিছে। যিমানখিনি জিলা প্ৰশাসনে চেষ্টা কৰিছে, কীৰ্তি জলিৰ আমি ষ্টেটমেণ্ট আজি ৰাতিপুৱা দেখিছোঁ যে আমাৰ প্ৰব্লেম হৈ আছে, কিয়নো আমাৰ নিজৰ ষ্টাফকেইটা পানীৰ তলত আছে, এইবিলাক মানুহে কৈ কাম কৰি আছে, এইটো কাৰণে টান পাইছোঁ। কিন্তু আজি মুখ্যমন্ত্ৰী ডাঙৰীয়া কৈছে কীৰ্তিজলীক এছিষ্ট কৰাৰ কাৰণে আৰু 10 অফিচাৰ পঠাই আছে ৰিলিফ অপাৰেশ্যনটো চোৱাৰ কাৰণে। আমি আৰু ইয়াতে মানুহ আছে, সুধি ল'ম আপোনালোকে আহিছে ইয়াৰ পৰা লক্ষীমপুৰৰ পৰা কি ভাবি আহিছে আপুনি? আমরা দাদা লক্ষীমপুর থেকে আইসি, টোটাল 11 টিম, ঠিক আছে, সবে আমরা গাড়িতে বোট নিয়ে আইসি এখানে, যাতে যেখানে যেখানে বন্যা প্রবল আছে ওই জায়গাতে নিয়ে পৌঁছাইতে পারি। প্লাস আমরা এখানে সব টোটাল মিলিয়া না হলেও 150 জনের মানুষ মতো হইব আমরা সব লক্ষীমপুর থেকে আইসি। এর মধ্যেও একটুকু একটু থ্যাংকস জানাই আমি NDRF টিমরেও জানাই, যেখানে তারাও আছে এখানে, যেদিকে যেদিকে স্রোত একটু বেশি আছে ওইদিকে NDRF টিমগুলোও যার, সরকার থেকে এতটুকু এতটুকু হেল্প করেন। প্লাস সরকার থেকে কিছু কিছু জিনিস পাইলাম আমরা, যেটা হলো গিয়ে ওই যে খাওয়ার জিনিস বা জলের জিনিস এটাও বাটের। প্লাস আমরা সাথেও আমরা খাওয়ার জল, ক্যান্ডেল, মাচিস, এরপরে আমরা একটু বিস্কুটগুলা, এইগুলো আমরা সবাই সাথে নিয়ে এসেছি। প্লাস আমরা এখানে লক্ষ্মীপুরের বাসী আরও জনগণ আছে যারা কিন্তু একদম আমাদের লোকের সহায়তা করে, ঠিক আছে, আমরা বেজান কীর্তন কমিটি আছে, আমরা বেজান আমরা পার্সোনাল আমরা সব এখানে কিন্তু এনজিও সহায় সাহায্য সাহায্য প্রদান করবলৈ আহিছে, মোৰ বোধহয় এওঁলোকে সাহায্য প্রদান করবলৈ আহিছে, নহয় জানো? তেওঁলোকে লক্ষীমপুৰৰ পৰা সাহায্য প্ৰদান কৰিবলৈ আহিছে আৰু চৰকাৰৰ যি মেচিনাৰী, চৰকাৰৰ মেচিনাৰী, চৰকাৰৰ যিসকল ডেৰশজন লক্ষীমপুৰৰ পৰা আহিছে, কিন্তু আপুনি উল্লেখ কৰিছে চৰকাৰী ষ্টাফৰ ষ্টাফো বানাক্ৰান্ত, যাৰ কাৰণে আপুনি যিগৰাকী কাছাৰ উপায়ুক্ত কীৰ্তি জল্লি তেওঁৰ হাতত পৰ্যাপ্ত ষ্টাফ নাই, যাৰ কাৰণে ব্যাঘাত জন্মিছে, যাৰ কাৰণে গুৱাহাটীৰ পৰা কিছু চৰকাৰী ষ্টাফ কাছাৰলৈ প্ৰেৰণ কৰিবলগীয়া হৈছে, নহয় জানো? যিটো মই বুজিছোঁ হয় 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 খালি ইয়ে নহয়, অফিচিয়েল যাৰ অফিচিয়েলছ কেইটা পঠাই আছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা, যে কিয়নো যিমানখিনি আছে বহুতকেইটা মানুহৰ ঘৰ পানীৰ তল, খালি ষ্টাফ নহয় অফিচাৰকেইটাৰো মানে ষ্টাফ নহয়। আজি আমি এটা বস্তু দেখিছোঁ, য'ত গৈছোঁ হোটেলকেইটা ভৰি গৈছে, যিয় অফিচাৰ্ছ বা বহুতকেইটা মানুহ আছে যাৰ ইয়ে অফিচত কাম কৰে, ঘৰত নাই, ৰিলিফ কেম্প নাই, ই স্কুলত গৈ থাকিব নোৱাৰে, কলেজ গৈ থাকিব নোৱাৰে, ই হোটেলত ৰুম লৈ লৈছে, এনেদৰে পৰিস্থিতি পাৰ্থতি হয় পৰিস্থিতি ইতিমধ্যে আপুনি জনাইছেই এনেদৰে পৰিস্থিতি শিলচৰত। মই ৰণেন গোস্বামী ডাঙৰীয়া আপোনাৰ ওচৰলৈ পুনৰ আহিব বিচাৰিম। এই যিটো নদী বান্ধৰ বিষয়টো উল্লেখ কৰিলে, আজি ৰাজেন গোহাঁই কৈছে নদী বান্ধৰ বিষয়টো, ৰাজেন গোহাঁই কৈছে যি যি বানপানীৰ কাৰণ, বানপানীৰ মাত্ৰা বৃদ্ধি পোৱাৰ কাৰণ হৈছে নদী বান্ধ, নদী বান্ধৰ ৰিজাৰ্ভৰ পানী মন্ত্ৰী থাকোঁতে তেওঁ নকলে, মন্ত্ৰী নথকা অৱস্থাত এইবিলাক কথা ক'বলৈ খুব ভাল। চাগৈ মই বিৰতি ল'ব লাগিব, বিৰতি লোৱাৰ আগতে মই প্ৰশ্নটো আপোনাক সুধি থৈছোঁ। প্ৰশ্নটো হৈছে, বহুকেইজন বিজ্ঞানীৰ সৈতে কথা পাতিলোঁ, NHPCৰ সমৰ্থনত কিছু বিজ্ঞানী আছে, NHPCৰ
এনে আৰু এনএছপিচি সমৰ্থন যিসকল বিজ্ঞানী আছে তেওঁলোকে কয় নদী বান্ধে বানপানী বানপানীৰ সমস্যা সম্পূৰ্ণৰূপে নিৰ্মূল কৰিব কিন্তু এছাম বিজ্ঞানী আছে তেওঁলোকে কয় অসমৰ প্ৰলয় আহিব বানপানীৰ কাৰণে গতিকে এই গোটেই বিষয়টোত কেনেদৰে আগবাঢ়ি যোৱা যায় প্ৰশাসন কেনেদৰে আগবাঢ়ে জাৰ্ণেলিষ্টে গোটেই প্ৰক্ৰিয়াটোক কেনেদৰে চাব লাগে সেই সন্দৰ্ভত আপোনাৰ পৰা জানিব বিচাৰিম কিন্তু এই মুহূৰ্ত ল'ব লাগিব এটা বাণিজ্যিক বিৰতি নীলোৎপল আৰু অনুৰুদ্ধ আমাৰ সৈতে সংযুক্ত হৈ থাকক আৰু দুয়োটা